নমস্কাৰ আপোনালোকে চাই আছে E-Pathshala ইউটিউব চেনেল মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান 2.0 অফিচিয়েল আপডেট লৈ আহিছোঁ আৰু আপোনালোকক ভিডিঅ'টোৰ আৰম্ভণিতে জনাব বিচাৰিছোঁ যে আজিৰ পৰা ইয়াৰ শুভ উদ্বোধন কৰা হ'ব। এতিয়া কোনবিলাক আমাৰ যুৱক যুৱতীয়ে ইয়াত এপ্লাই কৰিব পাৰিব, যোগ্যতাৰ মাপকাঠি কি হ'ব, নিম্নতম শিক্ষাগত অৰ্হতা কি হ'ব, অন্যান্য অৰ্হতা কি হ'ব, সকলোবিলাকৰ বিষয়ে ইয়াত আলোচনা কৰিম। বহুত কেইটা নিয়ম পৰিৱৰ্তন হৈছে, সকলোবিলাকৰ বিষয়ে এই ভিডিঅ'টোত আমি আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে এতিয়ালৈকে আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে এতিয়া হওক আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাওক এইটো আপোনালোকৰ ৰণোজ পেগু আমাৰ অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে টুইট কৰিছিলে আৰু এই টুইটটোৰ জৰিয়তে এইখন লিফলেট দিছিলে আৰু ইয়াত জনাইছিলে। গতিকে এইখন মই ডাউনলোড কৰি থৈছোঁ আৰু ইয়াত মই যাতে দেখা পোৱাত সহজ হয় এইটো মই ওলাই থৈ দিছোঁ। ইয়াত আপোনালোকৰ কিছু কথা কৈছে। ইয়াত লিখিছে যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ যোগেদি অসমত নিবনুৱা সমস্যা হ্ৰাস কৰাৰ উপৰিও উদ্যোগীকৰণৰ এক বাতাবৰণ সৃষ্টি কৰিবলৈ চেষ্টা কৰা হৈছে। এই আঁচনিখনৰ দ্বাৰা নৱপ্ৰজন্মক নিজৰ ভৰিত থিয় হ'ব পৰাকৈ আৰ্থিক অনুদান, প্ৰশিক্ষণ আৰু বিপণনৰ সুবিধা প্ৰদান কৰা হ'ব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, মুখ্যমন্ত্ৰী অসম। যি কি নহওক ইয়াত কি কোৱা হৈছে, মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান 1.0 অধীনত প্ৰায় 25,000 যুৱক যুৱতীলৈকে 510 কোটি টকাৰ আৰ্থিক অনুদানৰ প্ৰথম কিস্তি মুকলি কৰি দিছে আৰু ইয়াৰ পৰা আজি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ 2.0 নতুনকৈ আৰম্ভ কৰা হ'ব। ইয়াত যিসকল নিৰ্বাচিত হ'ব তেওঁলোকক 2 লাখ আৰু 5 লাখ টকাকৈ আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব আৰু এইবাৰ 75,000ক দিয়া হ'ব। অৰ্থাৎ যোৱাবাৰ 25,000ক দিলে, এইবাৰ 75,000ক যুৱক উদ্যমীক প্ৰদান কৰিব। যুৱক নহয়, যুৱ উদ্যমীক। আৰু এইটো আজি অৰ্থাৎ 18 অক্টোবৰ 2024 তাৰিখৰ পৰা আৰম্ভ হ'ব। বিয়লি 4 বজাত মুখ্যমন্ত্ৰী সংবাদ সন্মিলন কক্ষ, লোকসেৱা ভৱন, দিছপুৰ। ইয়াৰ পৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেওঁলোকক জনাব, সকলোবিলাকক জনাব। ভিডিঅ'টো পাব্লিছ হোৱাৰ পিছতে আপোনালোকে লাইভটো চাব পাৰিব। মই E-Pathshala ইউটিউব চেনেলতো যিখিনি মূল কথা তেওঁ ক'ব সেইখিনি কথা এডিট কৰি কিনে দি দিম, আপোনালোকে চাব পাৰিব। যি কি নহওক এতিয়া আমাক কোনবিলাক যুৱক যুৱতী এপ্লাই কৰিব পাৰিব। গতিকে এইটো মই ক'ব বিচাৰিছোঁ যে প্ৰথমতে যিগৰাকী ব্যক্তিয়ে এপ্লাই কৰিব তেওঁ অসমৰ স্থায়ী বাসিন্দা আৰু অসমত বসবাস কৰা ব্যক্তি হ'ব লাগিব। অৰ্থাৎ অসমৰ স্থায়ী বাসিন্দা আৰু অসমৰ বাহিৰত যদি বসবাস কৰে তেতিয়াহ'লে নহ'ব। নিয়োগ বিনিময় কেন্দ্ৰত পঞ্জীভূত হ'ব লাগিব। অৰ্থাৎ আপোনালোকৰ এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যনখন লাগিব, আপ টু ডেট হৈ থাকিব লাগিব। ঠিক আছে, যদি সেই নাজানে এতিয়া কমেণ্ট বক্সত জনাব, মই এটা ভিডিঅ' বনাই কিনে দি দিম। আৰু আপোনালোকৰ যিটো বয়স এইটো অলপ চেঞ্জ কৰি দিয়া হৈছে। 1 এপ্ৰিল 2024 28 বছৰৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব। এইটোত আপোনালোকৰ আগতে 40 বছৰ আছিলে। এতিয়া কি ডকুমেণ্টছ আপোনালোকক লাগিব? এতিয়া আপোনালোকৰ আধাৰ কাৰ্ড, পান কাৰ্ড নহয়, ভোটাৰ কাৰ্ড, পাছবুক, ড্ৰাইভিং লাইচেঞ্চ যদি আছে তেতিয়াহ'লে আপোনালোকৰ পৰিচয় বা ঠিকনাৰ প্ৰমাণপত্ৰ হিচাপে সেইখন ব্যৱহাৰ কৰিব পাৰিব। শিক্ষাগতাৰ অৰ্হতাৰ যিটো প্ৰমাণপত্ৰ আছে সেই প্ৰমাণপত্ৰখনো দিব লাগিব। ইয়াৰ পিছত আপোনালোকৰ বেংকৰ পাছবুক, একাউণ্ট ষ্টেটাটো থাকিবই লাগিব ন, এইটো আপোনালোকে আপলোড কৰিব লাগিব। ইয়াৰ পিছত যদি আমি শিক্ষাগত অৰ্হতাৰ কথা ক'ব যাওঁ তেতিয়াহ'লে ইয়াত আমি দেখিম যে ইয়াত লিখা হৈছে যে আমাৰ যিসমূহ জেনেৰেল কাষ্ট আছে, অৰ্থাৎ জেনেৰেল শ্ৰেণীৰ আছে, তেওঁলোকে 10ম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। আৰু অনুসূচিত জাতি, অনুসূচিত জনজাতি, অন্যান্য পিছপৰা শ্ৰেণীৰ বাবে 10ম শ্ৰেণী পৰ্যন্ত পঢ়া, অৰ্থাৎ মেট্ৰিক পাছ নকৰিলেও হ'ব। তাৰপিছত বৃত্তিমূলক শাখাৰ অৰ্থাৎ প্ৰফেচনেল কোৰ্চৰ কাৰণে অভিযান্ত্ৰিক, মেডিচিন, কৃষি, পশু, মীন পালন আদি খণ্ডৰ 4 বছৰীয়া স্নাতক। এতিয়া প্ৰফেচনেল যদি হ'ব লাগে তেতিয়াহ'লে 4 বছৰ হ'ব লাগিব, যদিহে নহয় তেতিয়াহ'লে আপোনালোকক জেনেৰেল বুলি ধৰা হ'ব। ইয়াৰ পিছত অন্যান্য অৰ্হতাত যদি আপোনালোকে চায় তেতিয়াহ'লে আবেদনকাৰীৰ দক্ষতা, অভিজ্ঞতা, ধন উপাৰ্জন সম্পৰ্কীয় কাম কৰাৰ জ্ঞান থকাটো প্ৰয়োজন। বাণিজ্যিক বেংকত আবেদনকাৰীৰ
1 এপ্ৰিল 2024 পূৰ্বে বেংক একাউণ্ট থকাটো প্ৰয়োজনীয় অৰ্থাৎ আপোনালোকৰ বেংক একাউণ্ট এটা থাকিব লাগিব এইটো নিশ্চয় থাকে আপোনালোকৰ আবেদনকাৰীৰ পূৰ্বে কোনো বাণিজ্যিক বেংকৰ পৰা ঋণ লৈ পৰিশোধ নকৰা ব্যক্তি হ'ব নালাগিব অৰ্থাৎ ডিফল্টাৰ হ'ব নালাগিব যদি বেংক লোৱা মানে লোন লৈ আপোনালোকে থাকিব পাৰে কিন্তু সেইটো আপোনালোকৰ ডিফল্টাৰ হ'ব নালাগিব আৰু আপোনালোকে Cmaaa 1.0 সুবিধা লাভ কৰিব নালাগিব ইয়াৰ পিছত যি আপোনালোকৰ নিৰ্বাচন হ'ব নগাঁও বঙাইগাঁও চিৰাং বিশ্বনাথ আৰু কাছাৰত যেহেতুকে নিৰ্বাচন বিধি চলি আছে এই আঁচনিখন তাত প্ৰয়োজন নহয় বুলি কৈছে যি কি নহওক ইলেকশ্যন শেষ হোৱাৰ পিছত হয়তো আকৌ প্ৰয়োজন হ'ব এইটো কেনেকৈ কি এপ্লাই কৰিব লাগিব মনত ৰাখিব এইবাৰ আপোনালোকৰ আৰু এটা আপডেট ক'ব ৰৈ গ'ল গতিকে সেইটো কৈ দিব বিচাৰিছোঁ ইয়াতে কৈছে যে কেনেকৈ আবেদন কৰিব লাগিব এতিয়া চাওক এই যিটো ৱেবছাইট আছে এই ৱেবছাইটত তেওঁলোকে নিজৰ নামটো পঞ্জীয়ন কৰি ল'ব লাগিব প্ৰথমতে পঞ্জীয়ন কৰিব লাগিব তাৰপিছত আপোনালোকৰ যিটো প্ৰজেক্ট ৰিপৰ্ট আছে প্ৰজেক্ট ৰিপৰ্ট জমা দিব লাগিব ঠিক আছে প্ৰজেক্ট ৰিপৰ্ট পিছত জমা দিব লাগিব কেনেকৈ কি কৰিব লাগে এইবিলাকত আমি নিশ্চয় আহিবলগীয়া সময়সমূহত ভিডিঅ' বনাম কাৰণ আমি যেতিয়া ইয়াৰ ওপৰত ট্ৰেইনিং ল'ব গৈছিলোঁ তাত প্ৰজেক্ট ৰিপৰ্টটো আমি কেনেকৈ বনাব লাগে তাৰ ওপৰত আমাক শিকাইছিলে বিজনেছ প্লেন কেনেকৈ বনাব লাগিব তাৰ ওপৰতো ধুনীয়াকৈ শিকাইছিলে বা আগত যিহেতুকে মোৰ বেংকৰ কাম কৰাৰ অভিজ্ঞতা আছে গতিকে প্ৰজেক্ট ৰিপৰ্ট এইবিলাক যি বনাব লগা আছে এইবিলাকত আমি নিশ্চয় আপোনালোকক সহায় কৰিব পাৰিম গতিকে আমাৰ জৰিয়তে যদি আপোনালোকে প্ৰজেক্ট ৰিপৰ্টসমূহ বনোৱাটো বিচাৰে তেতিয়াহ'লে কমেণ্ট বক্সত মই মোৰ হোৱাটছএপৰ লিংক দি থৈ দিম আপোনালোকে তাৰ জৰিয়তে পাৰিব কণ্টেক্ট কৰিব নিজৰ সম্পূৰ্ণ নাম ইমেইল ID মোবাইল নম্বৰ আদি প্ৰদান কৰিব লাগিব পঞ্জীয়ন কৰোঁতে পঞ্জীয়নৰ মাচুল এইবাৰ দিয়া হৈছে এইটো আগতে নাছিলে 200 টকা সাধাৰণ শ্ৰেণীৰ বাবে আৰু 100 টকা অনুসূচিত জাতি এইবিলাকৰ কাৰণে অনলাইন মাধ্যমত জমা দিব লাগিব শেষ হোৱাৰ পিছত আপোনালোকে একনলেজমেণ্ট ৰিচিপ্ট থাকিব এই একনলেজমেণ্ট ৰিচিপ্টখন আপোনালোকৰ লগত ৰাখিব লাগিব আৰু পঞ্জীয়ন পত্ৰত যিসমূহ আপোনালোকে পৰিচয় পত্ৰ বা যিসমূহ নাম চাম দিব সেই সকলোবিলাক কিন্তু আপোনালোকৰ পৰিচয় পত্ৰ বেংকৰ লগত যি পাছবুক থাকিব সেইবিলাকৰ লগত লিংক থাকিব লাগিব সৰি লগতে আপোনালোকে মিল থাকিব লাগিব ইনফৰমেশ্যনটো আপোনালোকক দিলোঁ ভিডিঅ'টো ভালদৰে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব অন্য এটা ভিডিঅ'ত নিশ্চয় লগ পাম তেতিয়ালৈকে মই যদি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম